জুবিন গাৰ্গৰ বিহু অনুষ্ঠানক লৈ জাৰি কৰা হৈছে কেতবোৰ নতুন নিৰ্দেশনা। জুবিন গাৰ্গৰ বিহু অনুষ্ঠানত নিচা জাতীয় দ্ৰব্য সেৱন কৰিব নোৱাৰিব, বুকা ডান্স কৰিব নোৱাৰিব। জুবিন গাৰ্গৰ বিহু অনুষ্ঠানক লৈ কেতবোৰ কঠোৰ নীতি নিৰ্দেশনা বলবৎ কৰা হৈছে। আৰু সবিশেষে এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এই মুহূৰ্তৰ সবাতোকৈ জৰুৰী খবৰ, যে বুকা ডান্স কৰাসকল সাৱধান হোৱাৰ প্ৰয়োজন আহি পৰিছে। জুবিনৰ বিহু অনুষ্ঠানক লৈ নিৰ্দেশনা জাৰি কৰা হৈছে। জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত বলবৎ হ'ব SOP। জুবিনৰ সংগীতানুষ্ঠানৰ নতুন নীতি নিয়ম বলবৎ কৰা হ'ব। SOP ভংগ কৰিলে ভৰিব লাগিব জৰিমনা। এই মুহূৰ্তৰ সবাতোকৈ জৰুৰী খবৰ, সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ যে SOP ভংগ কৰিলে জৰিমনা ভৰিব লাগিব। যদি জুবিন গাৰ্গৰ অনুষ্ঠানত নীতি নিৰ্দেশনা অমান্য কৰে তেতিয়াহ'লে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব। SOP নামানিলে গ্ৰহণ কৰা হ'ব আইনগত ব্যৱস্থা। জুবিন গাৰ্গৰ বিহু অনুষ্ঠানক লৈ নতুন নীতি নিৰ্দেশনা আহিছে। SOP নামানিলে আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। সুৰাপান কৰি জুবিন গাৰ্গৰ বিহু অনুষ্ঠানত উদ্ভণ্ড দালি কৰিব নোৱাৰিব। আজি আৰু কাইলৈ অনুষ্ঠিত হ'ব জুবিন গাৰ্গৰ সংগীতানুষ্ঠান, আৰু সেই সংগীতানুষ্ঠানৰ বাবে আহিছে নতুন নীতি নিৰ্দেশনা। কুকুৰমাৰা নেহেৰু ক্লাবে আয়োজন কৰিছে জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত। কিন্তু এই জুবিন গাৰ্গৰ সংগীতানুষ্ঠানৰ প্ৰাক্তনত জাৰি কৰা হৈছে কেতবোৰ কঠোৰ নীতি নিৰ্দেশনা। অনুষ্ঠান ব্যাহত নহ'বলৈ আয়োজক সমিতিয়ে এইসমূহ নিৰ্দেশনা জাৰি কৰিছে, য'ত বোকা ডান্স কৰিব নোৱাৰিব আৰু নিচা জাতীয় দ্ৰব্য সেৱন কৰিব নোৱাৰিব। যদি নিয়ম উলংঘা কৰে তেতিয়াহ'লে প্ৰশাসনক গতাই দিয়াৰ হুংকাৰ দিয়া হৈছে। প্ৰতিক্ষণ সষ্টম হৈ থাকিব কুকুৰমাৰা নেহেৰু ক্লাব আয়োজক সমিতি। পোন প্ৰথমবাৰৰ বাবে জুবিন গাৰ্গৰ বিহু অনুষ্ঠানক লৈ নতুন নিৰ্দেশনা জাৰি কৰা হৈছে, কঠোৰ নীতি নিয়ম বলবৎ কৰা হৈছে। জুবিন গাৰ্গৰ বিহু অনুষ্ঠানক লৈ, জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত বোকা ডান্স কৰাক লৈ ৰাজ্যজুৰি বিতৰ্ক চলি থকাৰ মাজতেই এইবাৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠানক লৈ নতুনকৈ নিয়ম বান্ধি দিয়া হৈছে, SOP জাৰি কৰা হৈছে। একে সময়তে জুবিনৰ বিহু অনুষ্ঠানক লৈ কঠোৰ নীতি নিয়ম বান্ধি দিয়া হৈছে। যদি বিহু অনুষ্ঠানত সেইসমূহ নীতি নিয়ম উলংঘা কৰে তেতিয়াহ'লে কঠোৰ শাস্তি সন্মুখীন হ'ব। অনুষ্ঠিত হ'ব আৰু এই দুয়োটা দিনত কুকুৰমাৰা ৰাজগৰহৰ তৰফৰ পৰা নীতি নিৰ্দেশনা জাৰি কৰা হৈছে। এই দুয়োটা দিনতে গাঁৱৰ ভিতৰত কোনো ধৰণৰ নিচাজাতীয় দ্ৰব্যৰ সেৱন আৰু প্ৰচলন সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে। এই নিয়মৰ উলংঘাকাৰীয়ে ৰাজগৰহৰ তৰফৰ পৰা বিশাল ধনৰাশিৰে দণ্ডিত হ'ব আৰু আইনগত ব্যৱস্থাৰ সন্মুখীন হ'ব লাগিব। ৰূপালী জয়ন্তী সমাৰোহ অনুষ্ঠিত হ'ব আৰু এই দুয়োটা দিনত কুকুৰমাৰা ৰাজগৰহৰ তৰফৰ পৰা নীতি নিৰ্দেশনা জাৰি কৰা হৈছে। এই দুয়োটা দিনতে গাঁৱৰ ভিতৰত কোনো ধৰণৰ নিচাজাতীয় দ্ৰব্যৰ সেৱন আৰু প্ৰচলন সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে। এই নিয়মৰ উলংঘাকাৰীয়ে ৰাজগৰহৰ তৰফৰ পৰা বিশাল ধনৰাশিৰে দণ্ডিত হ'ব আৰু আইনগত ব্যৱস্থাৰ সন্মুখীন হ'ব লাগিব। ৰূপালী জয়ন্তী সমাৰোহ অনুষ্ঠিত হ'ব আৰু এই দুয়োটা দিনত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানক লৈ আয়োজক সমিতিৰ ফালৰ পৰা গাঁৱে গাঁৱে মাইক লৈ এইদৰে প্ৰচাৰ কৰা হৈছে, নীতি নিয়ম ৰাইজক জনোৱা হৈছে আৰু এই নীতি নিয়মসমূহ উলংঘা কৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব। আৰু সুৰা পান কৰিব নোৱাৰিব, নিচাজাতীয় দ্ৰব্য সেৱন কৰিব নোৱাৰিব, কঠোৰ নীতি নিয়ম বান্ধি দিয়া হৈছে। তৰফৰ পৰা বিশাল ধনৰাশিৰে দণ্ডিত হ'ব আৰু আইনগত ব্যৱস্থাৰ সন্মুখীন হ'ব লাগিব। ৰূপালী জয়ন্তী সমাৰোহ অনুষ্ঠিত হ'ব আৰু এই দুয়োটা দিনত কুকুৰমাৰা ৰাজগৰহৰ তৰফৰ পৰা নীতি নিৰ্দেশনা জাৰি। আমাৰ কুকুৰমাৰ নেহেৰু ক্লাবৰ লগত কুকুৰমাৰ গাঁও ৰাজগৰহ আৰু আমাৰ কুকুৰমাৰ কি যে আমাৰ যুৱ সংগঠনসমূহ আছে, আমাৰ মহিলা সমাজ আছে, আমি সকলোৱে একত্ৰিত হৈ অহাকালি আমাৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠান জাকত জিলিকা কৰি তুলিম। ইয়াত কোনো
অপ্রীতিকর ঘটনা হয় বলে আমি নদী কব পারো, কারণ আমি ইতিমধ্যে প্রস্তাব লৈছো যিসকলে ইয়াত বোকা ডেন্স বা পানী ডেন্স করিম বলে আহিব তেওঁলোকে সেই সুবিধা নাপাব। আমি স্বেচ্ছাসেবক নিয়োগ করেছো আর স্বেচ্ছাসেবকসকলক আমি প্রশিক্ষণ দিছো। আমি সকল রাইজক ইয়াত শান্তিরে বিহু উপভোগ করার কারণে, জুবিন গার্গের সংগীত অনুষ্ঠান উপভোগ করার কারণে আমি ব্যবস্থা করেছো। না, অহাকালি আমি রাইজক একটা উপহার দেওয়ার কারণে আমি চেষ্টা করেছো যে এই ধুমারাত আমার প্রত্যেকের সহযোগত আমি ইয়াত সম্পূর্ণ মদ মানে নোখা মানুষ উপস্থিতি আমি একটা ভাল অনুষ্ঠান আমি পরিবেশন করব পারিম বলে আমি আশা রাখিছো। লগতে আমি অলরেডি আমি ঘোষণা করেছোঁ যে ইয়াত কোনো ধরনের বোকা ডেন্স আমার উপস্থাপন করব নোৱাৰিব বা কোনোবা মাদক দ্রব্য সেবন করে ইয়াত কোনো ব্যক্তি উপস্থিত থাকিব নোৱাৰিব বা আহিব নোৱাৰিব। এই ক্ষেত্রে আমি প্রশাসনের জড়িয়ে হোক বা আমার ভলেন্টিয়ারের জড়িয়ে হোক বা আমার রাইজের জড়িয়ে হোক আমি সম্পূর্ণ স্ট্রিক্ট সিদ্ধান্ত লৈ লৈছো। এই ক্ষেত্রে আমি কোনো ধরনের মানে কি আমি কম্প্রোমাইজ করার হয় যদি অন্য ঠাইরপরা যদি কোনোবাই যদি হেৰি সুরাপান করে হে আপনাদের তেখেতসকলৰ ওপৰত কি ব্যৱস্থা লব? তেখেতসকলক আমি আইনগত ব্যৱস্থা লওয়ার কারণে চিন্তা করি, কারণ প্রশাসন আমার লগত আছে, আমার সহযোগত আছে, প্রশাসনের হাতত আমি গটাই দিম। কারণ যদি কোনোবা সেনেকা মানে অসুস্থ ব্যক্তি বা তেনেকুৱা ধরনের মাদক দ্রব্য সেবন করে কোনোবা আহে তেখেতসকলক আমি প্রশাসনের হাতত আমি গটাই দিয়ার কারণে চিন্তা করি।